হেল্ল' এভৰিৱান, কেনে আছে বাৰু আপোনালোক? কুমা বতৰটোৰ সৈতে ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ দিয়ক। ঘৰৰ বস্তুৰ সোৱাদ অলপ হ'লেও বেছি হয়, নহয়নে? বাৰু কিয় কৈছোঁ সেইটোতো আপোনালোকে জানেই। এই সৰিয়হৰ লগত সজিনা ৰেচিপিটো বাৰু কাৰ কাৰ প্ৰিয়? মোৰ যে বৰ ভাল লাগে। আজি মায়ে বনাইছিলে আৰু ভাবিলোঁ আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ। একেবাৰে প্ৰথমতে সজিনাখিনি ধুই এনেকৈ বাছি বাছি কাটি লৈছে আৰু তাৰ পাছত আদা, নহৰু, পিঁয়াজ, জলকীয়াৰ এটা পেষ্ট বনাই লৈছে। আলু দিছিলে দেই, ক'বলৈকে পাহৰি গৈছোঁ। তাৰ পাছতে সৰিয়হখিনি অকণমান পানী দি পেলাই বেলেগকৈ এটা পেষ্ট বনাই লৈছে। তাৰ পাছতে কেৰাহীত জিৰা দি পেলাই অলপমান তেল দি দিছে আৰু তাতে সেই পিঁয়াজৰ পেষ্টটো দি দিছে আৰু সেইখিনি ভাজি মানে কেঁচা কেঁচা গোন্ধটো যোৱাৰ পাছত নিমখ, হালধি গুড়ি আৰু অলপমান চেনি আৰু ঘৰতে বনোৱা মছলা অলপ দি আকৌ ভাজি লৈছে। এইবাৰ আহিব আলু আৰু সজিনা, সেইখিনিও দি পেলাই ভালকৈ ভাজি লৈছে। এতিয়া পিহি যে ৰাখিছিলে সৰিয়হখিনি, সেইখিনি এনেকৈ চেকনিৰে চেকি পেলাই দি দিছে। দেখিছেনে? বনাবলৈ ইমান টান নহয় আৰু খাবলৈ যে বহুত টেষ্টি হয়, মোৰ বৰ ভাল লাগে। মানে এয়া থাকিলে দাইল নহ'লেও চলি যায়, হয়নে বাৰু? আপোনালোকে ভাল পায়নে জনাবচোন। আজিৰ সাজত সেয়া সজিনা ভাজি, ঘৰৰ জলকীয়া, দাইলটো নামতহে বাৰু, গুটি আলু ভাজি আৰু বন্ধাকবি ভাজি, সেয়াই চলি গ'ল। বাকী ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ। ছাবস্ক্ৰাইব কৰি যাব। বাই।